এটা আকৌ এটা ৰেচিপি লৈ আহিছোঁ, এটা নহয় দুটাই দেখুৱাম বাৰু। ল'ৰা ছোৱালীৰ স্কুলো গৈছে আৰু এটা টিফিন ৰেচিপি দিব ওলাইছোঁ, তাৰ কাৰণে এয়া মই চুজি আধা কাপ লৈছোঁ। ঘৰতে থকা বস্তুৰে আপোনালোকে গোটেইখিনি বস্তু বনাব পাৰিব। আৰু নেক্সট ইয়াতে মই দৈ দিম, এইটো ফ্ৰেছ দৈ হয়, আপোনালোকৰ দিলে মানে বেছি ভাল হয় আৰু। চ' ইয়াতে এতিয়া সোৱাদ অনুসৰি অকণমান নিমখ দিব পাৰিম। এতিয়া এইখিনি গোটেইখিনি মই এতিয়া মিক্স কৰিম, একদম সহজ ৰেচিপি, চবেই ঘৰতে এনেকৈ বনাই খাব পৰা এটা সুন্দৰ ৰেচিপি দিছোঁ মই। ল'ৰা ছোৱালী ঝটপট এনেকৈ টিফিনত ধৰক দিব পাৰে, তাৰ কাৰণে ৰেচিপিটো দিছোঁ। মোৰ ৰেচিপিটো দিবলৈ বহুতে কমেণ্ট কৰি আছিলে, চ' আজি দিলোঁ। ইয়াতে এতিয়া মই অকণমান পানী দিম, বেছি নিদিওঁ, পানীটো আধা কাপ দিম। এয়া আধা কাপমান দিছোঁ পানী। চ' এইখিনিতে ভালদৰে মিক্স কৰিব লাগিব, ধুনীয়াকৈ মিক্স কৰি এইখিনি 15 মিনিটমান মই ঢাকি ৰাখি দিম। এয়া চাওক, এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এইখিনি 15 মিনিট, ইয়াতে আপোনালোকে চিলি ফ্লেক্স থাকিলে সেয়াও দিব পাৰে, আৰু ল'ৰা ছোৱালী যদি বেছিকৈ ভেজিটেবলছ ভাল পায়, ভেজিটেবলছো কিবাকিবি গাজৰ, কেপচিকাম, চ' এনেকৈ দিব পাৰে। আৰু এয়া এতিয়া মই 15 মিনিটৰ কাৰণে এইখিনি অকণমান ঢাকি ৰাখিম। এইখিনি চাওক মোৰ 15 মিনিটমান হৈ গ'ল। এইখিনি অকণমান বেছি থিৰ যেন লাগিলে আপোনালোকে ইয়াতে অকণমান পানী ব্যৱহাৰ কৰিব পাৰে। চ' অকণমান থিৰ হৈছে জাষ্ট, আৰু অকণমান এয়া দেখিছে বেছি পনীয়া হ'ব নালাগে বস্তুটো, কাৰণ চুজিটো এতিয়া আধা ঘণ্টা মই যেতিয়া 15 মিনিটৰ কাৰণে ৰাখি দিলোঁ তেতিয়া অকণ ফুলি আহে বস্তুটো। চ' এয়া এইটো জোখতে ৰাখি দিব, এইখিনি হৈ গৈছে। এতিয়া মই ইয়াতে টেৱা এখন বহাই দিছোঁ, জুইটো একদম চিমত দিছোঁ, চিমত ৰাখিছোঁ। আৰু ইয়াতে এতিয়া মই তেল অকণ দিম, ইয়াতে এতিয়া তেল অকণ দিছোঁ, বেছিকৈ নিদিলেও হয়। চ' এতিয়া গোটেই টেৱাখন এনেকৈ অকণমান তেলখিনি গোটেইখিনিতে লগাকৈ ঘূৰাই দিব, ব্ৰাছত দিলেও হ'ব বা নিদিলেও হ'ব আৰু। চ' এতিয়া জুইটো কিন্তু একদম কমতেই ৰাখিব, কাৰণ জুইটো বেছিকৈ দিলে বস্তুটো পটককৈ লাগি যাব টেৱাখন। চ' এয়া এতিয়া ইয়াত এটা এটাকৈ মই এইখিনি দি যাম, আপোনালোকে যিটো জোখত ৰাখিব বিচাৰে, টিফিনত দিব ন, ত' ইমান ডাঙৰ নহ'লেও হ'ব। চ' টিফিন চাইজৰ, টিফিনটোত যেনেকুৱা যিমান চাইজত ধৰে সিমান চাইজতেই বস্তুটো দিব আৰু। ত' প্ৰথম প্ৰথম মই ইয়াতে 4টা ইয়াতে দিছোঁ, জুইটো এতিয়া অকণমান বেছি নহয়, অকণমান বহাই দিব। দি গৈছে এতিয়া ইয়াতে মই অকণমান পিঁয়াজ, জ্বলা খালে অকণ জ্বলা বেছি বেছিকৈ দি দিব পাৰিব। এতিয়া মই বেছি নহয় অকণ অকণ দি দিছোঁ, জলকীয়া অকণমান কেঁচা জলকীয়া কাটি দি দিছোঁ, কাৰণ বেছি জ্বলা খাব নোৱাৰিলে দিব নালাগে, অকণ অকণ দিছোঁ। এয়া জ্বলা দিছোঁ। আৰু ইয়াতে এতিয়া মই চিজটো থাকিলে দিব পাৰে, নাথাকিলেও কোনো কথা নাই। চ' চিজটো দিলে অকণ ল'ৰা ছোৱালীয়ে খাবলৈ ভাল পাব, চ' সেইকাৰণে অকণমান চিজটো ইয়াতে মেল্ট কৰি দিওঁ। এতিয়া মই লাহেকৈ এইটো ছাইডে উল্টাই দিব লাগিব, আৰু লাহেকৈ দিব, এটা ছাইডে হৈ গৈছে, এতিয়া এইখিনি মই এটা এটাকৈ লাহেকৈ উল্টাই সিজি লওক। এয়া মোৰ এইকেইটা হৈ গৈছে, এতিয়া ধুনীয়াকৈ টিফিনত এনেকৈ যেটা মন যায় সেইটাই আপোনালোকে টিফিনত দি দিব পাৰে। চ' ইয়াৰ লগতে অকণমান চচ, তাৰপিছতে বিস্কুট দিলে বিস্কুট, আৰু ল'ৰা ছোৱালীয়ে ফ্ৰুটছ খাই বেছি ভাল পায়, চ' ফ্ৰুটছো দিব পাৰে। এয়া মোৰ প্ৰথম টিফিন ৰেডি। নেক্সট ৰেচিপি এটা ল'ব লৈছোঁ, এইটো কণীও থাকিব চিজো থাকিব, চ' বহুত সোৱাদ লগা, চাই যাওঁ। একচুৱেলি চিজেই হয়,
এয়া চাও মই ইয়াতে আলু দিছো এয়া দুটা সৰু সৰু আৰু ইয়াতে কণী দিছো এতিয়া আলুখিনি এনেকে গোটেইখিনি ভাঙি লওঁ পিঁয়াজ দিছোঁ মই এটা কাটি দি দিছোঁ জলকীয়া দিব সোৱাদ অনুসৰি জল ছোৱালীয়ে যিমান খায় আৰু সিমানখিনি দিব তাৰপিছতে ইয়াতে দিব লাগিব নিমখ ইয়াতে এতিয়া নিমখ দিম এতিয়া সোৱাদ অনুসৰি মই ইয়াতে মচলা ইউজ কৰিম চ' ইয়াতে প্ৰথমে অকণমান জিৰা গুড়ি দিছোঁ অকণমান বেছি নিদিওঁ আৰু অকণমান ধনিয়া গুড়ি দিছোঁ বাছ সিমানেই এইখিনি ভালদৰে মিক্স কৰি লওঁ চামুচে দিগদাৰি পেলাই হাতেৰেও মিক্স কৰি ল'ব পাৰে ব্ৰেড লৈছোঁ এইটো কাৰণ কাষৰটো নেকাটিলেও হৈ যায় চ' ইয়াতে এতিয়া মই বস্তুখিনি সানি ল'ম প্ৰথম প্ৰথম এয়া কণীৰ এইখিনি ইয়াতে অকণমান লেটিয়াই দিম এয়া চাওক এইখন মই প্ৰথমে ইয়াতে দি ল'লোঁ এতিয়া ইয়াৰ ওপৰতে মই এখন চীজ দি দিম চ' তাৰ ওপৰত এখন ব্ৰেড দি এতিয়া ধুনীয়াকৈ সেকি দিম এনেকৈ এতিয়া ধুনীয়াকৈ ল'ৰা ছোৱালীক পটককৈ মানে ৰেচিপিটো দিব পাৰে ঝটপট হৈ যায় আৰু বেছি সামগ্ৰীৰ প্ৰয়োজন নাই জ্বলা খালে অকণ জ্বলা বেছিকৈ দিব আৰু ভেজিটেবল যদি খায় ধৰক কেৰট কেপচিকাম এনেকৈ সৰু সৰুকৈ কুটি তাত দি দিব পাৰে চ' এতিয়া মই টেৱা এখন বহাই দিছোঁ ইয়াতে এতিয়া মই অকণমান তেল দিম তেল নহয় ঘিটো আপোনালোকে ভাজিব পাৰে চ' এয়া অকণমান মই ইয়াতে ৰিফাইনেই দিছোঁ বাৰু ঘিউটি ইউজ কৰা নাই চবেই ঘিউটি ইমান ভালো নাপায় ন চ' এতিয়া ইয়াতে মই এই ব্ৰেডখন দি দিছোঁ জুইটো অকণ কমাই ৰাখিব চ' ইয়াতে এতিয়া মই দুটা অকণমান সেকিছোঁ অকণমান এনেকৈ টিপটিপাই দিব চ' এটা সুন্দৰ ৰেচিপি ঝটপট হোৱা ৰেচিপি আপোনালোকে দিব পাৰে ইয়াতে ধুনীয়াকৈ আৰু কাঠটো কাটি দিলেও কথা নাই অকণমান মোৰ এয়া হৈ গৈছে এইটো এতিয়া প্ৰথমে মই কাটি দেখুৱাই দিছোঁ চ' এয়া দেখিছে ধুনীয়াকৈ এনেকৈ খাব পাৰে চ' এইটো মই দেখুৱাই দিছোঁ আৰু টিফিনত ৰাখিও মই এনেকৈ দেখুৱাই দিম ল'ৰা ছোৱালীক ধুনীয়াকৈ টিফিনত ছাৰ্ভ কৰি আপোনালোকে দিব পাৰে এয়া এইটো ধুনীয়াকৈ খাব এয়া তো এয়া দুটা টিফিন ৰেচিপি দিলোঁ আৰু ভাবিছোঁ ব্লগছটো এইখিনিতে সামৰোঁ কেনেকুৱা লাগিল জনাব ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আজি ব্লগছটো সামৰোঁ থেংক ইউ ফৰ ৱাচিং বাই বাই থেংক ইউ